Hello everyone, welcome to my YouTube channel. আজি মই ঘৰতেনো কেনেকৈ আমি আদা নহৰুৰ পেষ্ট বনাব পাৰোঁ তাকে দেখুৱাবলৈ গৈ আছোঁ। যোৱা 4-5 বছৰৰ পৰা মই এনেকৈ আদা নহৰুৰ পেষ্ট ঘৰতেই বনাই আছোঁ। আৰু এই পেষ্টটো একদমেই বেয়া হৈ নাযায়। প্ৰায় 2 মাহৰ পৰা 3 মাহলৈকে এই পেষ্টটো ফ্ৰিজত ষ্ট'ৰ কৰি থ'ব পাৰি। আহক আজি আমি ঘৰতে জিঞ্জাৰ গাৰ্লিক পেষ্ট বনাওঁ। যদি মোৰ এই ৰেচিপিটো আপোনালোকৰ উপযোগী বুলি ভাবে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ৰেচিপিটো লাইক আৰু শ্বেয়াৰ কৰি দিব যাতে আপোনাৰ দৰে আনেও ঘৰতে এনেকৈ জিঞ্জাৰ গাৰ্লিক পেষ্ট বনাবলৈ শিকে। আহক ৰেচিপিটো আৰম্ভ কৰোঁ। পেষ্টটো বনাবলৈ মই আদা আৰু নহৰু আগতেই চেলাই লৈ ভালকৈ ধুই লৈছোঁ। ভালদৰে আদা আৰু নহৰুখিনি শুকাই লৈছোঁ। আদা আৰু নহৰুখিনি ধুই লৈ শুকাই ল'ব লাগিব। পানী লাগি থাকিলে পেষ্টটো বেয়া হৈ যোৱাৰ সম্ভাৱনা থাকে। এখন শ্বপিং বৰ্ডত মই প্ৰথমতে এনেকৈ আদাখিনি সৰু সৰুকৈ কাটি লৈছোঁ। গোটেইখিনি আদা মই এনেকৈ সৰু সৰুকৈ কাটি ল'ম। এনেকৈ সৰু সৰুকৈ কাটি ল'লে পেষ্টটো বনাওঁতে মিহি হয় আৰু আদা নহৰুখিনি সোনকালেই খুন্দা যায়। নহৰুৰ পৰিমাণ আদাতকৈ বেছিকৈ ৰাখিব লাগে, তেতিয়া পেষ্টটো বেছি ভাল হয় আৰু মিহি হয়। এতিয়া মই মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ এটা লৈ তাত আদা নহৰুবোৰ দি লৈছোঁ। গোটেইখিনি আদা নহৰু মই জাৰটোত দি লৈছোঁ। জিঞ্জাৰ গাৰ্লিক পেষ্ট বনাবলৈ আহযুক্ত বা শুকান আদা ব্যৱহাৰ কৰিব নালাগে। সদায় সতেজ আৰু কোমল আদা ব্যৱহাৰ কৰিব লাগে। এনেকৈ প্ৰথমতে আদা নহৰুখিনি এবাৰ মিক্সাৰ গ্ৰাইণ্ডাৰত ঘূৰাই লৈছোঁ। প্ৰায় 2 মিনিট সময় মিক্সাৰ গ্ৰাইণ্ডাৰত ঘূৰাই লোৱাৰ পিছত মই এতিয়া ইয়াতে প্ৰায় 2 চামুচ নিমখ দি ল'ম। আদা নহৰুৰ পৰিমাণ চাই নিমখ দি ল'ব লাগিব। নিমখে আদা নহৰুৰ পেষ্টখিনি বহুদিনলৈ সংৰক্ষণ কৰিবলৈ সহায় কৰে। পুনৰ ঢাকনিখন লগাই পেষ্টটো মই 2 মিনিট আকৌ ঘূৰাই ল'ম। আদা নহৰুখিনি এবাৰতে গুৰি হৈ নাযায়, গতিকে হেতা নাইবা চামুচৰ সহায়ত পেষ্টখিনি ভালদৰে তল ওপৰ কৰি দিব লাগিব। পেষ্টটো বনাওঁতে কেতিয়াও আহযুক্ত বা শুকান আদা ব্যৱহাৰ কৰিব নালাগে। সতেজ আৰু কোমল আদা ব্যৱহাৰ কৰিব লাগে, নহ'লে পেষ্টটো সোনকালে মিহি হৈ নাযায় আৰু গুৰি হওঁতে বহুত সময় লাগি যায়। এয়া চাওক, ইমান ধুনীয়া জিঞ্জাৰ গাৰ্লিক পেষ্ট তৈয়াৰ হৈ গ'ল। দেখিছে নহয় ইমান ধুনীয়া মিহি হৈছে। এনেকৈ আপোনালোকে চেষ্টা কৰি চাব পাৰে। দোকানৰ পৰা যিবোৰ আমি জিঞ্জাৰ গাৰ্লিক পেষ্ট কিনি খাওঁ সেইবোৰ প্ৰায়ে গোন্ধ থাকে আৰু তাত কেমিকেলো মিহলোৱা থাকে। গতিকে মোৰ দৰে এনেকৈ আপোনালোকেও ঘৰতে পেষ্ট বনাই ৰেচিপিত ব্যৱহাৰ কৰিব পাৰে। জিঞ্জাৰ গাৰ্লিক পেষ্ট আদা আৰু নহৰু দুয়োটাকে একেলগে মিহি পেষ্ট কৰি বটলত ভৰোৱাৰ বাহিৰে আন একো নহয়। জিঞ্জাৰ গাৰ্লিক পেষ্টটো থাকিলে ৰন্ধা বঢ়া কৰাৰ সময়ত আমাৰ বহুতো সময় ৰাহি হৈ যায়, নহয়নে বাৰু? মাত্ৰ এটা কথা মনত ৰাখিব, যেতিয়াই আমি এই পেষ্টটো ব্যৱহাৰ কৰিম যিকোনো ৰেচিপিতে নিমখ অলপ কমকৈ দিব লাগিব, কাৰণ পেষ্টত ইতিমধ্যে কিছু নিমখ আছে। এতিয়া মই এটা কাঁচৰ বটলত পেষ্টখিনি ভৰাই ল'ম। পেষ্টখিনি ভৰাই লৈ মই বটলটো ফ্ৰিজত থৈ দিম। প্ৰায় 2 মাহৰ পৰা 3 মাহলৈকে এই জিঞ্জাৰ গাৰ্লিক পেষ্টখিনি ভালে থাকিব।
প্ৰায়ভাগ ৰেচিপিতে আদা নহৰুৰ পেষ্ট ব্যৱহাৰ কৰিবলগীয়া হয়। গতিকে এনেদৰে ঘৰতে যদি পেষ্টটো আমি আগতীয়াকৈ বনাই থৈ দিওঁ, আমাৰ বহুতখিনি সুবিধা হয় আৰু যথেষ্ট সময়ৰো ৰাহি হৈ যায়। আজিৰ মোৰ এই ৰেচিপিটো কেনে লাগিছে জনাব। লগতে কোনে কোনে এনেকৈ আদা নহৰুৰ পেষ্ট বনাই ফ্ৰিজত থৈ দিয়ে কমেণ্ট কৰি জনাবচোন। পুনৰ লগ পাম নতুন এটি ৰেচিপিৰ সৈতে। আজিলৈ এৰিছোঁ, ধন্যবাদ।